সরকারৰ উচ্ছেদক কোনো সচেতন লোকে সমালোচনা নকৰে আইনৰ বাহিৰলৈ যোৱা মানুহৰ বিৰুদ্ধে আইনে ব্যৱস্থা ল'ব গোলাঘাটৰ নমলিগড়ত এই মন্তব্য মন্ত্ৰী অতুল বৰাৰ কাম কাজ তেওঁৰ বক্তব্যই বহু সময়তে অসমক ভাল পোৱা মানুহৰ মনত আঘাত দিছে গতিকে চৰকাৰে যি উচ্ছেদ অভিযান চলাইছে আপোনালোকে দেখিছে যে সত্ৰবিলাকৰ মাটি অধিগ্ৰহণ হৈছে মঠ মন্দিৰৰ মাটি অধিগ্ৰহণ হৈছে যিটো কোনো সমৰ্থন কৰিব নোৱাৰে গতিকে চৰকাৰে যি ব্যৱস্থা লৈছে ইয়াৰ শুদ্ধ ব্যৱস্থা আৰু আইনৰ যদি কোনোবাই বাহিৰত যায় আইন নামানে আইনে নিজৰ মূৰ ল'ব চেয়াৰমেন আলিৰ কাম কাজ তেওঁৰ বক্তব্যই বহু সময়তে অসমক ভাল পোৱা মানুহৰ মনত আঘাত দিছে গতিকে চৰকাৰে যি উচ্ছেদ অভিযান চলাইছে আপোনালোকে দেখিছে যে সত্ৰবিলাকৰ মাটি অধিগ্ৰহণ হৈছে মঠ মন্দিৰৰ মাটি অধিগ্ৰহণ হৈছে যিটো কোনো সমৰ্থন কৰিব নোৱাৰে গতিকে চৰকাৰে যি ব্যৱস্থা লৈছে ইয়াৰ শুদ্ধ ব্যৱস্থা আৰু আইনৰ যদি